3 বছৰমানৰ পৰা মানে বেক পেইন হৈ আছিলে মানে ঔষধ খায়ো একো ভাল পোৱা নাছিলোঁ তাৰপিছত মই গুগলত চাৰ্চ কৰিলোঁ শৰ্মা ছাৰৰ পালোঁ গতিকে এড্ৰেছটো নগাঁৱতে আছে ইয়ালৈ আহিলোঁ অহাৰ পিছত মই গোটেই 5 দিনীয়া ট্ৰিটমেণ্টটো কৰিলোঁ কৰাৰ পিছত এতিয়া আজি 5 দিনৰ মূৰত মানে গোটেই পিছৰ যিটো বেক পেইনটো আছিলে সেইখিনি যথেষ্টখিনি এতিয়া সকাহ পাইছোঁ আৰু যদি কোনোবাই যদি আহিব বিচাৰে ইয়ালৈ আহিব পাৰে সম্পূৰ্ণভাৱে আৰোগ্য লাভ কৰিব মই এতিয়া যথেষ্টখিনি ৰিলিফ মানে পিছৰ যিটো বেক পেইনৰ সেইটো সম্পূৰ্ণভাৱে আৰোগ্য এতিয়া পাইছোঁ মই